তো সকলোকে নমস্কাৰ খামাজি চেনেললৈ স্বাগতম জনালো আজি আমি চ্যালেঞ্জত লৈ লৈছো এক কাৰিয়ান ৰাইচ মানে কণীৰ দম আৰু ভাত আজি আমি হিন্দি চ্যালেঞ্জ কৰিম আৰু চ্যালেঞ্জটো এনেকুৱা হিচাপত কৰিম যে কোনে আগতে খাই কৰিব পাৰে আমাৰ টাইমাৰ অন থাকিব আৰু টাইমাৰটো ইয়াতে আমি অন কৰি থৈ দিম মানে যাৰ আগে খোৱা হয় সি মানে উইনাৰ হ'ব তো এতিয়া বলক বেছি দেৰি নকৰি আমাৰ চ্যালেঞ্জটো আৰম্ভ কৰো চ্যালেঞ্জটো কৰাৰ আগতে আমি টাইমাৰটো প্ৰথমতে অন কৰি দাও এসাবারে আমার মোবাইল অন আর এইফালে টাইমার রেডি আর টাইমারটো রেডি করার আগতে কইলো যে আমার চ্যানেলত 500 সাবস্ক্রাইব কমপ্লিট হবলৈ গৈ আছে প্লিজ সাবস্ক্রাইব তো যোনে যোনে সাবস্ক্রাইব কৰা নাই তো প্লিজ সাবস্ক্রাইব তো কৰি দিব আৰু এতিয়া টাইমাৰ অন ৰেডি গরম চাওয়া রে না পড়ি আপনা হল তো সাবারে ফাইনালি কমপ্লিট তো চ্যালেঞ্জত মানে ই 5 মিনিট 13 সেকেন্ডত খোৱা শেষ আৰু মোৰ 5 মিনিট 36 সেকেন্ডত তো টাইমাৰটো অফ কৰি দিও মানে আজিৰ উইনাৰ হল ই খালি জাস্ট অলপমান মানে ডিফাৰেন্স হল ই 13 সেকেন্ডত মই 30 সেকেন্ডত
তো যিয়ে নহওক বাৰু ই উইনাৰ হৈ গ'ল আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে Please প্লিজ like লাইক কৰিব। কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰি সিমান Share শ্বেয়াৰ কৰিব। কৰিব আপোনালোকে আৰু লগতে যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব যাতে আমাৰ নতুন নতুন ভিডিঅ'বিলাকৰ পাই নটিফিকেশ্যন পাই থাকে আৰু নেক্সট চেলেঞ্জ কিহৰ ওপৰত লাগে আপোনালোকে প্লিজ জনাব Comment তো কৰিব। তো বাই বাই জয় জয় আহোম। অসম